এই মুহূৰ্তত মই উপস্থিত আছো সোণাপুৰ ৰাজহক্ৰ অন্তৰ্গত কচুতলী গাঁৱত আৰু কচুতলী গাঁৱত প্ৰশাসনে আহ যি চৰকাৰী ভূমি আহ যি জনজাতীয় আবেষ্টনীৰ ভূমিত চলাইছিল আহ উচ্ছেদ অভিযান আৰু তাৰ পাছত প্ৰশাসনে মাদী মাটি যি আছিলে সেই ম্যাদী মাটিত বসবাস কৰা লোকসকললৈ জাননী জাৰি কৰিছিল আৰু যিসকলৰ আচলতে জনজাতীয় আবেষ্টনীৰ ভূমিত ম্যাদী পট্টা ভূমিত আচলতে তেওঁলোকৰ বসবাসৰ যি যোগ্য়তা আচলতে যোগ্য়তা থকা আহ লোকসকলক উচ্ছেদ নকৰে বুলি জানিব পৰা গৈছে আৰু যিসকলৰ আচলতে জনজাতীয় আবেষ্টনী ভূমিত যি আহ যি ভূমি আইন অনুসৰি তেওঁলোকৰ যদি যোগ্য়তা নাথাকে তেনেহলে ম্যাদী মাটিটো উচ্ছেদ চলিব আৰু একাংশ লোকে পাছত নিজৰ বাসস্থান এই অঞ্চলৰ পৰা যাবলৈ ওলাইছে আহ আৰু এই পৰিৱেশ দেখুৱাইছো এক প্ৰচুতলিৰ পৰিৱেশ ম্যাদী মাটি আৰু ম্যাদী মাটিত এতিয়া নিজে আচলতে আহ বাসগৃহসমূহ ভাঙিছে আহ এৰ আমি কথা পাতিম তেওঁলোকৰ সৈতে তেওঁ উঠাম উঠোৱাৰ পিছত কোনখিনিত বা যাওঁ

নগলেতো ইয়াত থাকিলেতো ভাঙি চাই মাদি থকাৰ আগতে আহিছিলো আমি দৰঙৰ পৰা আহিছিলো তাতে চৰ চাপৰি মাটি সেইখিনি মাটি গৰাই খঘাই লৈ গৈছে যাৰ কাৰণে আহিব লগা হল তাতে মাটি থাকিলে মাটি কিনিছিলো আপোনাৰ নামটো হল খলিল বছ আহাত বৰ্শ সিহঁতে বহুত পুৰণা পাট্টা গতিকে মানে সেইকাৰণে তাৰ পৰাই লৈছো কিন্তু সেই মানুহ বিলাক কিন্তু মুছলিম মানুহ যাৰ কাৰণে আমি বেল্টৰ হলেও মুছলিম মানৰ মাটি আমি কিনি লৈছো আমি মানে কিবা মিকিৰ বা সেইবিলাকৰ পৰা আমি নাই মাটিটো আমি এতিয়া প্ৰশাসনে কৈছে আহ তিনি দিনৰ মাজত মানে যাবলৈ দিছে তাৰমানে যে এইবিলাক খালিকৰ বেল্টত অনা বেল্টৰ মানুহ থাকিব নোৱাৰে আমি বেল্টৰ হলেওতো আমি অসমৰ মানুহ না আমিতো বিদেশৰ পৰা অহা নাই

আৰু যিবিলাকে দুখ নাপায় সেইবিলাক দুখৰ মানে মৰ্মটো নুবুজে গৰাই খৰাই লৈ যোৱাৰ পিছত মাটিৰ সম্পত্তি একো নাথাকে বা পইচা পাতি যদি থাকিল হয় বেলেগ জেগাত কিবা অলপ চলপ কিবা ইয়াতে আহি কাম চাম কৰি এইখিনি মাটি কিনিছো গতিকে মানে বহুত কষ্ট হৈছে আমাৰ ইমানকেইটা পৰিয়াল থকাৰ পিছতো এইখিনি কৰাৰ কিমান মানে কষ্ট হৈছে অনুভৱটো চৰকাৰে কৰিব লাগিছিলা ডাঙৰ কথা হৈছে কি এতিয়া মুখ্যমন্ত্ৰী মহোদয়ক মই এইটোৱে অনুৰোধ কৰিছোঁ যে আমি যদি কিবা ভুল কৰিছো যদি কোমাৰ ভুল আছে সেইটো আমাক আঙুলি দিব লাগে যে এইটো জেগাত তোমালোকৰ ভুল আছে কিন্তু মই বুজো মুছলমানৰ মাটিতো মই কিনিছো আমি ভুল কৰা নাই আৰু যদি চৰকাৰে এইটো ভুল বুলি ভাবে তেনেহলে সেইটো চৰকাৰৰহে কথা আমাৰতো কবলগীয়া একো নাই নাথাকে এতিয়া জাননী নোপোৱাকৈ মানে খালী কৰি দিছে জাননী পোৱাৰ মাজত আগতে মানে কৈছিলে মাইক দি এলাউঞ্চ কৰি কৈছে যে হেৰি মাৰা হব কি বুলি কয় নোটিচ মারা হব ঘৰত ঘৰত দিয়া নহব মানে হেৰিত দিব কিবা স্কুলত কিবামান নাম ঘর আছে মছজিদ মন্দিৰ আছে পকী ঘৰটো দেখাবলৈ অনুৰোধ জনাইছো আপোনাৰে ঘৰ এইটো পকী অঁ এইটো আমাৰে ঘৰ এই ঘৰটো ভাঙি দিব এতিয়া নাই এতিয়া নাভাঙো এতিয়া চৰকাৰে ভাঙে কিবা কৰে চৰকাৰে কৰক তাৰে ঘৰ নাই আজিকালি এনেকুৱা অৱস্থাতো গতিকে আমাক কোনে কিবা ঘৰ থাকিব জাগা দিব সেইকাৰণে দেখুৱাইছো কচুতলিৰ গ্ৰাউণ্ড জিৰ ৰিপৰ্ট আৰু কি হৈ আছে কচুতলিত আচলতে সমগ্ৰ পৰিৱেশ দেখুৱালেও উসেদ হবলগিয়া যে লোক আছে তেওঁৰো মন্তব্য আলো এয়া বৰ্তমান কচুতলীৰ পৰিৱেশ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ